ইয়াত আমি যেতিয়া ইয়াত আহিছোঁ চেম্পল কালেকশ্যন কৰিছোঁ আৰু এতিয়া চেম্পলৰ পৰা আমি গম পাইছোঁ ক্লাছিকেল চুৱাইন ফিভাৰ হ'ব পাৰে, চুৱাইন ফিভাৰটো কনফাৰ্ম আছে, ক্লাছিকেল আছেনে বা আফ্ৰিকান আছে আমি টেষ্টৰ পৰা গম পাম। আৰু চেম্পল কালেকশ্যন কৰিছোঁ, চেম্পল পঠাই দিলে ৰিজাল্ট অহাৰ পাছত আমি আপোনালোকক জনোৱা হ'ব। কিমান গাহৰি মৰিছে? ফাৰ্মাৰ্ছৰ পৰা আমাৰ এতিয়া ডাঙৰ 19টা গাহৰি আছিলে, 19টা গাহৰি শেষ হ'ল, এতিয়া সৰুটো পোৱালিটো আছে। লাষ্ট ইয়াৰ হৈছিলে, এই বছৰ এইটো প্ৰথম কেছ পাইছিলোঁ। চুৱাইন ফ্লু নহয়, চুৱাইন ফিভাৰ। আপুনি এতিয়া চুৱাইন ফিভাৰ হিচাপত ৰাখিব, ক্লাছিকেল আছে বা আফ্ৰিকান আছে এইটো টেষ্টৰ পৰাহে গম পোৱা যাব। এইটো ইনফেকশ্যন এক্সপেক্ট কৰিব পাৰে, ইনফেকশ্যন ক'ত পৰা হৈছে এতিয়া আমি অধ্যয়ন কৰিছোঁ। ইয়াৰ পৰা যেনে গম পাইছোঁ ওচৰতে আমাৰ কচাই আছে, হৰিজন বস্তি আছে, তেওঁলোক গাহৰি আনি কাটে, এটা শ্বৰ্ট এইটো হ'ব পাৰে। তাৰমানে যিবিলাক বাহিৰৰ পৰা আনে সেই গাহৰিসমূহৰ পৰা ইয়াত বিয়পিব পাৰে বুলি অনুমান কৰিব পাৰি নেকি? আমি ডাইৰেক্টলি ক'ব নোৱাৰোঁ যিহেতু বাহিৰত এতিয়ালৈ আমি অসমৰ বাহিৰত এই আফ্ৰিকান চুৱাইন ফিভাৰ পোৱা নাই, কিন্তু ক্লাছিকেল চুৱাইন ফিভাৰ বাহিৰতো পোৱা গৈছে। এইটো তেতিয়াহে ক'ব পাৰিম যে কনফাৰ্ম হৈছে ক্লাছিকেল চুৱাইন ফিভাৰৰ পৰা হৈছেনে বা আফ্ৰিকান চুৱাইন ফিভাৰৰ পৰা হৈছে। যদি আফ্ৰিকান হৈছে তেতিয়া নিশ্চয় আমাৰ ক'ৰবাৰ শ্ৰোতৰ পৰা আহিছে, এতিয়া আমি গম পাইছোঁ দৰঙত এতিয়া হৈ আছে, তাৰ পৰা ৰেচপেক্ট কৰিব পাৰে, এইটো আমি নাজানো। কিন্তু কনফাৰ্মেশ্যন যেতিয়া আহিলেহে গম পোৱা যাব। আৰু ইপিডেমিওলজিকেল ষ্টাডি চলি আছে, ইপিডেমিওলজিকেল ষ্টাডি উত্তৰ যেতিয়া আহিব তেতিয়া আমি ক'ব পাৰিম। যিহেতু আপুনি এটা কথা উল্লেখ কৰিছে যে স্থানীয় ইয়াতে হৰিজন বস্তি আছে, এই হৰিজন বস্তিত যিসমূহ গাহৰি কাটে সেই তাৰ কিবা প্ৰভাৱ ইয়াত পৰিছে নেকি? প্ৰথম দৃষ্টিত আমি ক'ব নোৱাৰোঁ, কিন্তু আমি ছাছপেক্ট কৰিছোঁ যিহেতু বেমাৰটো নতুনকৈ সৃষ্টি হ'ব নোৱাৰে, কিবা এটা শ্ৰোত হ'ব লাগিব। প্ৰথম শ্ৰোতত গৈছে কি আমাৰ হৰিজন বস্তি এটা শ্ৰোত হ'ব পাৰে, যি কচাই আছে, কচাই ক'ৰবাত বেমাৰ গাহৰি আনিছে বা এনেকৈ আক্ৰান্ত গাহৰি লৈ আহিছে, তাৰ পৰা আমি এক্সপেক্ট কৰিছে। এইটো আমি যিহেতু একেবাৰে ওচৰত আছে, 100 মিটাৰৰ ভিতৰতে হৰিজন বস্তি আছে, তেওঁ গাহৰি কাটে আৰু আমাৰ ইয়াত যিমান কৰি টাউনত বিক্ৰী কৰিছে, এটা শ্ৰোত হ'ব পাৰে।